Mau dong kok istilah bazar kok balik lagi mau jam beli, mau kemana mau dili ulta ke hari ini tuh bazar kok? Oh ya, banyak ke borat tani loh istilah, maksudnya kalau takut naik, mau pahal dia tuh kok satu.
মই হৰ দিছিলোঁ ইতে দিছিলোঁ হয় নেকি অ এ মই বজা কৰি আহি দিয়া কি এ তোহতো মাইনাটো দুম খুব মারছি কোনে ই ইতানা কিন্তু মাইনা মাছি অ এ কি কথা কোন মাছি মই মই ঘৰত নামেতিলোঁ আৰু দেখা পাইছিলোঁ মই চিন্তা কৰি আহিলোঁ গম পাইছা মই আজি লাগি কি ধুনীয়াকৈ মৰম কৰি থকা দেখা পাইছোঁ মাৰা দেখা নাই মই দেখোন নিজে দেখা পালোঁ বাপাৰে ইমান মাছি কৈছা আমিছো ইমান মাছি মই নিজে দেখা পালোঁ মই আৰু মাত দি নাছিলোঁ আৰু কাকো হয় নেকি মই ঘূৰি আহিলোঁ সেইকাৰণে তই যাচোন যা ইতে যা ইতে গেলিও হয়তো দেখা পাব পাৰা হয় না যাওঁ মাথাটো মোৰ বেয়া কৰি দিলি ঐ শুনছ নহয় আছ না মাৰা নাই ক'ত গেল তই মোনা খা তোচোন বৰ গৰম লাগিলে তহঁতৰ মাইনাটো কিন্তু খুব মাৰছি কোনে এতিয়া নাই কিন্তু মাৰছি নেকি মাৰে হা নকৰ দেখোন একো তই দেউতা ঘৰত নাথাকিলি মোক সদায় মাৰে মায়ে সদায় মাৰে তোক ই মোক ঠিকে কৈছিলে ৰাস্তাতে মোক বিজিতে ঠিকে কৈছে দিম তাইকো মই আজি শিক্ষা আহক ক'ত গৈছে তাই চালা চিনি পোৱা নাই মোক এনে বৰ মৰম কৰাটো দেখুৱাই দেখোন মোক চালা অ দেউতা থাকিলে মোক মৰম কৰে পিছত দেউতা যোৱাৰ পাছতে মোক মাৰে মাৰি মাৰি মোৰ দেহাটো বি কৰি দিছে বিয়তা জ্বৰ উঠছে মোৰ তলে তলে মোক সেয়া কৰি আছে তাই তাইক য'তে পাওঁ ততে দিম মই আজি শিক্ষা চিনি পোৱা নাই এই কৈ আকৌ চিনি পোৱা নাই তো মারে ঘর পা না হমরে লই যাই মা হা গে মু হা হাই আরো যদি হাত ঠিক করা হ্যাঁ